এই রাস্তাটো ক্লিয়ার করে দিয়কি আর আমার যেখানে সমস্যার সমাধান আছে আজির ভিতর তথে আমার ইয়াত সুপরামর্শ করি তেতিয়া আমি সমূহ রাইজে ভোট দিম যদিহে তেখেতে আমার সমস্যার কোনো আজির ভিতর সিদ্ধান্ত নলব তেতিয়া আমি এই 5 নং ওয়ার্ডর ভোটারে ভোট নিদিও বলে আমি সম্পূর্ণরূপে তারমানে প্রকাশ করেছো আমি ভোট দিয়া নহব এতিয়াহে নালাগে আমি কোনো বিধানসভা লোকসভা পঞ্চায়েত কতো ভোট দিয়া নহব কারণ আমি ভোট দিয়ে ডাঙর মানুষ পাতি এটা আমি যেটা ভবিষ্যৎ বিপদত পড়বলগীয় হয়েছে গতি তেখেতসক ভোট দিয়ে ডাঙর মানুষ পাতি আমার সমস্যা সমাধান করবলে সিদ্ধান্ত নলাম দুঃখর বিষয় আমার সমষ্টিরে আমি অতুল বরাদেবক মন্ত্রীর পদত নিযুক্ত করলো বহুত আশারে তারপর তেখেতে ইলেকশনের আগ মুহূর্তে আহি পেলায় কলে যে মানে তোমালোকর সমস্যাখিন সমাধান করে দিম যদি মর জয় হয় তখন যেটা জয় হল তারপর তখন আমার ওসলে নহা হল নহাত তখন এই পাথরি আর কাঞ্চা চাপরি বলে এটা জায়গা তখন আহি পেলে নি তদন্ত করবলে আছিল নাকি আমি গম পালো যে স্যার তালে আহিছে তাতে আমি গোটেই রাইজ যাব নোৱাৰিলোঁ নোৱাৰি পেলে কেইজনমান মানুষ গৈ পেলাই তেখেতক আমি রাস্তাটোৰ কাৰণে আবেদন জনাইছিলোঁগে যে স্যার আপনাক আমি ঘৰলৈ যাবলৈ অসুবিধা আর আপনি আমার তালেও নাহে গতি আপনি ইয়ালে অহা গম পাই আমি আপনার ওসলে আহিছিলোঁ আপনি যাতে আমার রাস্তা পদূলিখিনি সিদ্ধান্ত করে দিব বলে আহিছিলোঁ তেতিয়া তেখেতে এনেকুৱা এটা সিদ্ধান্ত ললে আমার ইয়ার পৰা যিকেইজন গৈছিলে তেখেত সকলক উপর কেস ফাইল করলে ইতিমধ্যে আমি 3খন গাঁৱৰ ৰাইজে গৈ পেলাই সেইকেইজনক মুক্তি কৰি পেলাই আনিবলগীয়া হ'ল হয় চাওক স্বাধীনতাৰ চৌখত প্ৰায় 70টা বছৰ পাৰ হৈ যোৱাৰ পাছতো আজি কুপতি এই অনুসূচিত এলেকাটো প্ৰায় 1500তকৈ অধিক ভোট থকাৰ পাছতো বাৰে বাৰে প্ৰতাৰণা আৰু প্ৰতাৰণা কৰি অহা হৈছে কাৰণ আজি ৰাস্তা পদূলি যাতায়াতৰ অৱস্থা যাৰ কাৰণে অৱস্থা দুৰৱস্থা যাৰ কাৰণে ছাত্ৰ ছাত্ৰী বিদ্যালয়লৈ যাব নোৱাৰে সময়ত বানপানীৰ সময়ত গৰাখহনীয়াৰ সমস্যা পশুধনৰ অভাৱ বিভিন্ন সমস্যাৰ জৰ্জৰিত অঞ্চলটোত কেৱল 5 বছৰ পাৰ হোৱাৰ পিছত যেতিয়া নিৰ্বাচন সময় আহি পৰিব সেই নিৰ্বাচনৰ সময়তে জনপ্ৰতিনিধিসকল ইয়াত উবুৰি খাই পৰে কিন্তু যেতিয়া নিৰ্বাচন যাব তেখেতসকলে মিছা ভুৱা প্ৰতি এসোপামান প্ৰতিশ্ৰুতি দি যাব আৰু নিৰ্বাচন শেষ হোৱাৰ পিছত এই ৰাইজক পাহৰি যায় আমি অনুসূচিত জাতি ছাত্ৰখণ্ডৰ তৰফৰ পৰা ক'ব বিচাৰিছোঁ যে কি অনুসূচিত এই ৰাইজসকলক কেৱল ভোট বেংকৰ বৃহৎ স্বাৰ্থতে ব্যৱহাৰ কৰি হৈছে নেকি প্ৰত্যেকবাৰে স্বাধীনতা 75টা বছৰ পাৰ হৈ যোৱাৰ পিছতো কিয় উন্নয়নৰ বাট দেখি পোৱা নাই উন্নয়নৰ ৰাস্তা দেখি পোৱা নাই উন্নয়নৰ বিভিন্ন ভোট কেন্দ্ৰ আজি তাৰিখলৈকে এই অঞ্চলটোত হোৱা নাই এই ৰাইজক কি কেৱল ভোট কেন্দ্ৰৰ কাৰণে ব্যৱহাৰ কৰি হোৱা হৈছে নেকি আৰু আমি ভাৰতীয় জনতা পাৰ্টি চৰকাৰৰ শাসনত থকা লগতে অক্সিজেন লৈ উশাহ লৈ পেলাই নেগুৰত ধৰি ওলমি থকা অতুল বৰা ডাঙৰীয়ালৈ এটা কথা প্ৰশ্ন কৰিব বিচাৰিছোঁ অতুল বৰা ডাঙৰীয়া বাৰে বাৰে কৈ থাকে যে চবকে চাথ চবকে বিকাশ হৈছে উন্নয়ন হৈছে সাৰ্বাংগীন উন্নয়ন হৈছে যদিহে সাৰ্বাংগীন উন্নয়ন হৈছে আমি আজি এই তাৰিখত দেৱীথান নাক কাটি তাৰ পৰা তেখেতলৈ প্ৰত্যাহ্বান জনাইছোঁ যদি তেখেতৰ সৎ সাহস আছে তেতিয়াহ'লে তেখেতে আজি তাৰিখত আজিৰ ভিতৰত দেৱীথান নাক কাটি ৰাইজৰ অনুসূচিত ৰাইজৰ মাজত আহি চাওক যে উন্নয়ন হৈছে নে নাই হোৱা উন্নয়ন যদি হৈছে তেতিয়াহ'লে আমি তেতিয়াহ'লে তেখেতক ভোট দিম যদিহে তেখেতে স্বচকুৰে চাই স্বীকাৰ কৰিবলৈ বাধ্য হয় যে ৰাস্তা হোৱা নাই পদূলি হোৱা নাই চিকিৎসালয় নাই ছাত্ৰ ছাত্ৰীৰ কাৰণে যাবৰ কাৰণে ৰাস্তা পদূলি দুৰৱস্থা ভোট কেন্দ্ৰ নাই নামঘৰলৈ আহিবৰ কাৰণে বানপানীৰ সমস্যা পশুধনৰ অভাৱৰ সমস্যা এই সমস্যাখিনি সমাধান নোহোৱালৈকে এই ৰাইজে কিন্তু ভোট কেন্দ্ৰ ভোট বৰ্জন কৰিবলৈ এনে এটা দুখৰ ব্যৱস্থা ল'বলগীয়া হৈছে কাৰণ গণতান্ত্ৰিক দেশত থাকি গণতান্ত্ৰিক অধিকাৰখিনি যেতিয়া নাপায় যেতিয়া ৰাইজে নিজৰ প্ৰাপ্যখিনি নাপায় নিজৰ পাবলগীয়াখিনি নাপায় তেতিয়া চৰম পন্থা বাছি ল'বলগীয়া হয় হাতত।